আমাৰ কেৰালা আন আন ৰাজ্যৰ প্ৰতি দিল্লীৰ যিটো মনোভাৱ আমাৰ প্ৰতি অন্যায় অবিচাৰৰ এটা মনোভাৱ কিয় এই অন্যায়টি মানি নলওঁ আজি গোটেই অসমত যে বান খহনীয়া ৰাজ্যত যে মানুহৰ জীৱন যে দুৰ্ভিক্ষ হৈছে কাৰণ কি কাৰণ এটাই যে অসমৰ বানপানী গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধানৰ ব্যৱস্থা কেন্দ্ৰীয় চৰকাৰে কৰা নাই আৰু এই ক্ষেত্ৰত অসম চৰকাৰেও সিংহৰ দৰে গুৰু দি অসমৰ বান খহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিবৰ কাৰণে যিটো বলিষ্ঠ সাহসী পদক্ষেপ ল'ব লাগে লোৱা নাই ল'ব লাগে এতিয়াও আমাৰ আশ্বাস প্ৰতিশ্ৰুতি নালাগে টেলিফোনেৰে খবৰ লোৱাৰ বাতৰি আমাক নালাগে আমাক লাগে বান আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিম বুলি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি কাৰ্যকৰী কৰিব লাগে অসমৰ বানপানীয়ে গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে আৰু সমস্যাটো স্থায়ী সমাধান হ'ব লাগে নিৰন্তৰভাৱে ৰাইজে এই কথা দাবী কৰি আছিল আৰু 2005 চনৰ 5 মে'ত অসম চুক্তিৰ সম্পৰ্কত সেই সময়ৰ প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত ত্ৰিপাক্ষিক আলোচনা অনুষ্ঠিত হৈছিল আৰু অসম চুক্তিৰ 7 নম্বৰ দফা অনুসৰি আমি এই দাবীটো ৰাইজৰ দাবীটো পুনৰুত্থাপন কৰিছিলোঁ যে অসমৰ বান আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিব লাগে কাৰণ অসমৰ অৰ্থনৈতিক ভিত্তি ভাঙি চুৰমাৰ কৰি দিয়া এই বান আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান হ'বই লাগিব 2005 চনৰ 5 মে'ত ত্ৰিপাক্ষিক আলোচনাত সিদ্ধান্ত হ'ল যে অসমৰ বানপানী আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা হ'ব আৰু তাৰপিছত তেওঁলোকে অসম চৰকাৰে জনসংযোগ বিভাগে বাতৰি কাকতত এখন ডাঙৰ মানে বিজ্ঞাপন দিলে 2005 চনত তেওঁলোকে বাতৰি কাকতত তেওঁলোকে ডাঙৰ ডাঙৰ বিজ্ঞাপন দিলে 2005 চনৰ 19 মে'ত আৰু তাত তেওঁলোকে ক'লে স্বাধীনতাৰ পিছৰ সুদীৰ্ঘ 57 বছৰে অসমবাসীৰ অপূৰ্ণ হৈ থকা দাবী বান আৰু খহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে স্বীকৃতি দিয়া হয় এইটো সেই সময়ৰ অসম চৰকাৰে জনসংযোগ বিভাগৰ জৰিয়তে বাতৰি কাকতত সেই ত্ৰিপাক্ষিক আলোচনা ঘোষণা কৰিছিল প্ৰথম কংগ্ৰেছ চৰকাৰ আছিল এতিয়া দিল্লীত মনমোহন সিঙৰ ডাঙৰীয়াৰ প্ৰধানমন্ত্ৰীত্বত হোৱা এই সিদ্ধান্ত হ'ল কাৰ্যকৰী নহ'ল অৱশেষত কংগ্ৰেছ দলৰ চৰকাৰে খোৰ সলাই দিয়ে আমাৰ দাবী অব্যাহত ৰাখিল যে প্ৰধানমন্ত্ৰী স্তৰত হোৱা সিদ্ধান্ত যদি কাৰ্যকৰী নহয় কোনটো স্তৰৰ সিদ্ধান্ত হ'লে কাৰ্যকৰী হ'ব আকৌ যোৱাবাৰ লোকসভাৰ নিৰ্বাচনৰ সময়ত তেতিয়া বিজেপি দলে বাতৰি কাকতত ৰঙীন মানে বিজ্ঞাপন ছপালে কংগ্ৰেছ চৰকাৰেও তেতিয়া ৰঙীন বিজ্ঞাপন ছপাইছিল আৰু বিজেপি দলেও চৰকাৰেও বিজেপি দলেও তেতিয়া ৰঙীন বিজ্ঞাপন চলালে 7 এপ্ৰিল 2014 মই আকৌ তেওঁলোকক মনত পেলাই দিব খুজিছোঁ তেওঁলোকে এই 7 এপ্ৰিল 2014 কি ক'লে নিৰ্বাচনৰ আগেয়ে কৈছে অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে স্বীকৃতি দিবলৈ নিশ্চিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব 2014 চনৰ 7 এপ্ৰিলত কৈছে আকৌ কৈছে ব্ৰহ্মপুত্ৰ নদ নিয়ন্ত্ৰণৰ বিষয়টো ৰাষ্ট্ৰীয় প্ৰজেক্ট হিচাপে ঘোষণা কৰাৰ বাবে বিজেপিয়ে শক্তিশালী পদক্ষেপ গ্ৰহণ কৰিব আকৌ কৈছে মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত লীন হ'বলৈ যোৱা নদীদ্বীপ মাজুলীৰ সুৰক্ষাৰ বাবে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় সহযোগিতাৰে ইয়াক ৰক্ষণাবেক্ষণ দিবলৈ সম্পূৰ্ণ প্ৰয়াস চলোৱা হ'ব অৰ্থাৎ 2014 চনৰ 7 এপ্ৰিলত ক'লে যে অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে স্বীকৃতি দিবলৈ নিশ্চিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বিজেপি দলে নিৰ্বাচনৰ আগে আগে সন্মানীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ল এই প্ৰতিশ্ৰুতি দি এটা কাৰ্যকাল পাৰ হ'ল এতিয়া দ্বিতীয় কাৰ্যকালৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ল আৰু এতিয়া তেওঁলোকে সংসদৰ মজিয়াত ক'বলৈ আৰম্ভ কৰিছে যে এইটো আমাৰ ৰাষ্ট্ৰীয় সমস্যা হেনো নহয় যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া অষ্টলক্ষীৰ কথা কৈ আমাক তেওঁলোকৰ সম্পদ হ'ল অসমৰ সম্পদৰ ওপৰত তেখেতসকলৰ চকু অসমৰ সমস্যাৰ প্ৰতি তেওঁলোকৰ কোনো চকু নাই আন্তৰিকতা নাই আৰু সেইকাৰণে ক'ব খোজোঁ যে এইবিলাক কংগ্ৰেছ দলৰ চৰকাৰ বিজেপি দলে ৰঙীন বিজ্ঞাপনেৰে বাতৰি কাকতৰ অসমৰ পৃষ্ঠা ভৰাই বিজ্ঞাপন দি ৰাইজক দিয়া প্ৰতিশ্ৰুতি আছে অৰ্থাৎ কংগ্ৰেছ দলৰ পিছত এতিয়া বিজেপি দল দুয়োটা দলে বান আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হ'ব বুলি ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান হ'ব বুলি কৈ অহা কথাবোৰ ফাঁকি আশ্ৰয় লৈছে আৰু সেইকাৰণে আমি ক'ব খোজোঁ এই তথ্য আমি দাঙি ধৰিলোঁ কংগ্ৰেছ দলৰ চৰকাৰ আছিল এতিয়াও মনমোহন সিং ডাঙৰীয়া আছে আজিও নেতৃত্ব আছে আজিও অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে এই কথাবোৰ মিছা নেকি এই যে ৰঙীন বিজ্ঞাপনেৰে অসমৰ ৰাইজক যে প্ৰতিশ্ৰুতি দিছিল এই প্ৰতিশ্ৰুতিবোৰ মিছা আছিল নেকি ৰাজহুৱাভাৱে প্ৰত্যাহ্বান জনাইছোঁ আৰু পুনৰ ক'ব খুজিছোঁ যে অসমৰ বান আৰু গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিবই লাগিব আৰু আশ্বাস আৰু প্ৰতিশ্ৰুতি আমাক নালাগে যোৱাকালি কেন্দ্ৰীয় মন্ত্ৰী আহিছে আশ্বাস আৰু প্ৰতিশ্ৰুতি দিছে আশ্বাস প্ৰতিশ্ৰুতি আমাৰ সমাধান নহয় আমাক বান আৰু গৰাখহনীয়া সমস্যা ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিবনে নকৰে স্পষ্ট আমাৰ প্ৰশ্ন
প্ৰতিশ্ৰুতি দিছিল কৰিম, ঘোষণা কি কৰা নহ'ল। আমাক লাগিব ঘোষণা, সমাধানৰ স্পষ্ট ৰূপৰেখা, পদক্ষেপ। আৰু গংগাক লৈ পেলাই কেন্দ্ৰীয় চৰকাৰে বা গংগাৰ উপনৈসমূহক লৈ কেন্দ্ৰীয় চৰকাৰে কোটি কোটি টকাৰ প্ৰকল্প লৈছে, লওক, ভাল কথা। গংগাৰ উপনৈসমূহৰ ক্ষেত্ৰত প্ৰকল্প লৈছে হাজাৰ হাজাৰ কোটি টকা লৈ, ভাল কথা, লওক। এতিয়া আমাৰ ব্ৰহ্মপুত্ৰ, আমাৰ উপনৈসমূহৰ ক্ষেত্ৰত একে দৃষ্টিভংগী কিয় নলয়? মানে কেন্দ্ৰীয় চৰকাৰে ডবল ষ্টেণ্ডাৰ্ড, গংগাৰ কাৰণে এটা নীতি, এটা দৃষ্টিভংগী, গংগা উপনৈসমূহৰ কাৰণে এটা দৃষ্টিভংগী আৰু ব্ৰহ্মপুত্ৰ উপনৈৰ ক্ষেত্ৰৰ কাৰণে আন এটা দৃষ্টিভংগী, এটা অবিচাৰৰ দৃষ্টিভংগী। এই কথাটো আমি কেতিয়াও মানি নলওঁ। ব্ৰহ্মপুত্ৰ বোৰ্ডটো ৰিভিউ কৰাৰ কথা কৈ আছে তেখেতসকলে, কৈছে ব্ৰহ্মপুত্ৰ শক্তিশালীভাৱে পুনৰ গঠন কৰা হ'ব। ক'ত কাৰ্যকৰী ব্যৱস্থাটো ক'ত? মই আমি সেইকাৰণে কৈছোঁ, গংগাৰ উপনৈসমূহৰ ক্ষেত্ৰত তেখেতসকলৰ হাজাৰ হাজাৰ কোটি টকা প্ৰকল্প, ঘোষণা, পদক্ষেপ। আমাৰ ব্ৰহ্মপুত্ৰ উপনৈসমূহৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ নাই। কিয়? কি অন্যায়, এই অন্যায়টো কিয়? এতিয়া আমাৰ প্ৰশ্ন, গংগা উপনৈৰ ক্ষেত্ৰত লওক, কিন্তু ব্ৰহ্মপুত্ৰ উপনৈৰ ক্ষেত্ৰতো ল'ব লাগে। ব্ৰহ্মপুত্ৰ উপনৈসমূহক আমাৰ